নমস্কাৰ, আপোনালোক সকলোকে লাৰ্ণ এট স্পিক কে ইউটিউব চেনেলত স্বাগত জনাইছোঁ। মই হৈছোঁ শিৱচৰ খনিকৰ। বন্ধুসকল, আমি একেৰাহে আসাম পুলিচৰ এ বি ইউ বি ৰিটেন এক্সামৰ প্ৰতি লক্ষ্য ৰাখি ভিডিঅ' বনাই আহি আছোঁ। এইটো হৈছে বন্ধুসকল 29 নম্বৰ ভিডিঅ', অৰ্থাৎ আমি অলৰেডি 28টা ভিডিঅ' আলোচনা কৰিলোঁ। আমি এনেধৰণৰ ভিডিঅ'ত কি কৰোঁ বন্ধুসকল, ৰিজনিঙৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন লওঁ, যিকেইটা কুৱেশ্যন নেকি পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই আছে। আৰু আমি অলৰেডি মেথছৰো 3-4টামান ভিডিঅ' বনালোঁ। আপোনালোকে যদি সেইকেইটা ভিডিঅ' এতিয়ালৈকে চোৱা নাই, তেনেহ'লে ভিডিঅ'কেইটা চাই ল'ব, আৰু তাৰ লিংক ডেছক্ৰিপশ্যনত পাই যাব। গতিকে বলক আজি যিকেইটা প্ৰশ্ন লৈছোঁ আমি এই প্ৰশ্নকেইটা আলোচনা কৰোঁ। বন্ধুসকল, প্ৰথমৰ যিটো প্ৰশ্ন আছে, প্ৰশ্নটো বহুত ইজি হয়। আপোনালোকক এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষা দিয়া দেখা যায়, যদি সেই এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত আহে উত্তৰটো কেনেকৈ কৰিব, বলক মই আপোনালোকক উত্তৰটো কৰি দিছোঁ। প্ৰশ্নটোত লিখিছে যে 4 বিপৰীত ফলকত কি হ'ব, অৰ্থাৎ ইয়াত 4টো ক'ত আছে, ইয়াত আছে 4 আৰু ইয়াত 4 আছে, ইয়াৰ বিপৰীত ফলকখনতনো কি হ'ব আমি তাক ক'ব লাগে। ইয়াত 3খন ফলক অলৰেডি দি থোৱা আছে। এনেধৰণৰ কুৱেশ্যন বন্ধুসকল পাখা অৰ্থাৎ আপোনালোকে লুডু গুটিৰ ওপৰতো দিব পাৰে। গতিকে প্ৰশ্নটোৰ উত্তৰ কেনেকৈ হ'ব আপোনালোকে চাব, একেবাৰে এটা সৰু পদ্ধতি আছে। প্ৰথমতে কি কৰিব, 4 ক'ত আছে চাওক, ইয়াত আছে আৰু ইয়াত আছে, এই 4টো বাদ দি ইয়াত কি লিখা আছে, 6 আৰু 3 লিখা আছে, ইয়াত কি লিখা আছে, 5 আৰু 2। এতিয়া ইয়াত এইটো লক্ষ্য কৰিব আপোনালোকে, ইয়াতনো কি লিখা আছে যিকেইটা নেকি এইকেইটাৰ লগত মিল আছে, বা এইকেইটাৰ লগত মিল আছে আপোনালোকে সেইটো লক্ষ্য কৰিব লাগিব। তাৰমানে ইয়াত কি লিখা আছে, 3 আৰু 6 লিখা আছে, ইয়াতো 3 আৰু 6 লিখা আছে, দেখা পালেনে? অৰ্থাৎ ইয়াত যিটো লিখা আছিলে ভালদৰে লক্ষ্য কৰিব, ইয়াত 4 আৰু 4টো ইয়াত যিহেতু পালে, তাৰপিছত বাকী যি দুটা থাকিলে সেই দুটা ক'ত মিল আছে আমি তাক চাব লাগে। দেখা পালোঁ আমি ইয়াত 3 আৰু 6 মিল আছে। এনেধৰণে মিল থকাৰ লগে লগে যিটো বাকী থাকি যায় সেইটোৱে হৈ যায় শুদ্ধ উত্তৰ। দেখা পালেনে ইয়াত কি থাকি গ'ল বন্ধুসকল, 1 থাকি গ'ল, গতিকে 1টো হৈ গ'ল শুদ্ধ উত্তৰ। ক'ত আছে, অপশ্যন এ আছে, গতিকে অপশ্যন এটো হৈ গ'ল শুদ্ধ উত্তৰ। মই ভাবোঁ আপোনালোকে যিটো ট্ৰিক্স আছিলে ট্ৰিক্সটো নিশ্চয় বুজি পালে। বলক এতিয়া আমি 2 নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ। 2 নম্বৰ প্ৰশ্নটো বন্ধুসকল এটা বহুত সহজ প্ৰশ্ন, কিন্তু দেখাত বহুত টান। বলক আমি উত্তৰটো কৰি চাওঁ। প্ৰশ্নটো লিখিছে যে দিয়া হোৱা শৃংখলাৰ পৰা হেৰাই থকা সংখ্যাটো কি বিচাৰি উলিওৱা, অৰ্থাৎ হেৰাই থকা সংখ্যাটো ইয়াত আছে, আমি ইয়াত উত্তৰটো কি হ'ব তাক এতিয়া ক'ব লাগে। বন্ধুসকল প্ৰথমতে প্ৰশ্নটো উত্তৰ কি হ'ব পাৰে আপোনালোকে নিজে বা ট্ৰাই কৰি চাওক, তাৰপিছত আপোনালোকে উত্তৰটো চাব। মই উত্তৰটো আপোনালোকক কৈ দিছোঁ। ইয়াত বন্ধুসকল লক্ষ্য কৰিব, যদিহে আমি এই 17 যে দেখা পাইছে, 17ত কি আছে, 1 আৰু 7 আছে, যদি আমি ধৰক যোগ কৰি দিওঁ কিমান হয় বন্ধুসকল, 8 হৈ যায়, ঠিক তেনেধৰণে আমি 8টো পাব পাৰোঁ। যদিহে আমি এই 2 আৰু 2 যদি প্লাছ কৰি দিওঁ তেতিয়াহ'লে কিমান পাম বন্ধুসকল, আমি 4টো পাই যাম। ঠিক তেনেধৰণে যদি আমি 2 আৰু 9 যদি প্লাছ কৰি দিওঁ, ইয়াত কি আছে, 2 আৰু 9 আছে, এই দুটাক যদি আমি প্লাছ কৰি দিওঁ কিমান পাম, আমি 11 পাই যাম। গতিকে আমি নেক্সটটো কি কৰিব লাগিব, 5 আৰু 9 যোগ কৰি দিব লাগিব, যোগ কৰিলে কিমান হ'ব বন্ধুসকল, 14 হৈ যাব। গতিকে 14টো কি হৈ যাব, শুদ্ধ উত্তৰ। গতিকে 14টো ক'ত আছে, অপশ্যন ডিত আছে, গতিকে অপশ্যন ডিটো হৈ গ'ল শুদ্ধ উত্তৰ। কিমান ইজি প্ৰশ্ন আছিলে আপোনালোকে দেখা পায়নে? কিন্তু বহুতে হয়তো এনেধৰণে ভাবি আছে যে উত্তৰটো আমি ইয়াৰ পৰা ইয়াত এনেধৰণে গৈ প্লাছ মাইনাছ কৰি উত্তৰটো উলিয়াব লাগিব, নাইবা 8 আৰু 4, 11 এনেধৰণে আমি প্লাছ মাইনাছ কৰি উত্তৰটো উলিয়াব লাগিব বুলি বহুতে হয়তো ভাবিছে। গতিকে সেইটো হ'ব ৰং মেথড। বলক এতিয়া আমি নেক্সটৰ প্ৰশ্নটো আলোচনা কৰোঁ। নেক্সটৰ প্ৰশ্নটো বন্ধুসকল এটা মিচিং নামৰ প্ৰশ্ন, অৰ্থাৎ ইয়াত সুধিছে যে হেৰাই থকা সংখ্যাটো বিচাৰি উলিওৱা, এই সংখ্যাটোনো উত্তৰ কি হ'ব আমি তাক ক'ব লাগে। এনেধৰণৰ প্ৰশ্ন অহাৰ লগে লগে আটাইতকৈ ডাঙৰ সংখ্যাটো ক'ত আছে আমি তাক চাম। কি বুলি ক'লোঁ বন্ধুসকল, আটাইতকৈ যিটো ডাঙৰ সংখ্যা আছে, ডাঙৰ সংখ্যাটো আমি ক'ত আছে তাক চাম। যদি চাই ইয়াত 20 আছে কিন্তু ইয়াত 21 আছে, অৰ্থাৎ ইয়াত অলপ ডাঙৰ সংখ্যা আছে, বা ইয়াত 23 আছে, ইয়াত 22 আছে, ইয়াত 43 আছে, গতিকে আমি এতিয়া কি কৰিম বন্ধুসকল, প্ৰথমতে এটা লক্ষ্য কৰিম যে আমি কি কৰি এই 20টো পাব পাৰোঁ, অৰ্থাৎ এই 3টা কি কৰি আমি 20টো পাব পাৰোঁ তাক চাম এনেধৰণে, ঠিক আছে। নাইবা ইয়াতো আমি এনেধৰণে 23টো চাম। যদিহে আমি তেনেধৰণে উত্তৰটো কৰিব নোৱাৰোঁ, তেতিয়া আমি কি কৰিম, এই 21টোনো আমি কেনেধৰণে পাব পাৰোঁ আমি তাক চাম, বা 22টোনো কেনেধৰণে পাব পাৰোঁ আমি তাক চাম। যদি চাই আপোনালোকে লক্ষ্য কৰিব, যদিহে আমি 2 আৰু 20 যোগ কৰি দিওঁ কিমান হ'ব, 2 আৰু 20 আমি যোগ কৰিলে বন্ধুসকল হৈ যাব 22। আৰু এই 22টো যে আমি পালোঁ, এই 22ৰ পৰা ইয়াত কিমান আছে, 1 আছে, 1 যদি মাইনাছ কৰি দিওঁ কিমান হয় বন্ধুসকল, 21 হয়নে, ঠিক তেনেধৰণে আমি 21টো পাব পাৰোঁ। গতিকে একেটা পদ্ধতি নেক্সটটোতো আমি এপ্লাই কৰিব লাগিব। গতিকে কি কৰিম, 1 আৰু 23ক আমি কি কৰিম, যোগ কৰিম, কিমান হ'ব বন্ধুসকল, 24 হৈ যাব। 24ৰ পৰা কিমান মাইনাছ কৰিম, ইয়াত যিহেতু 2 আছে গতিকে 2 মাইনাছ কৰিলে কিমান হ'ব, 22 হৈ যাব। ইয়াত 22 লিখা আছেনে, হয় 22 লিখা আছে, তাৰমানে পেটাৰ্ণটো শুদ্ধ। গতিকে এনেধৰণে আমি উত্তৰটো এতিয়া কৰিব লাগিব। গতিকে উত্তৰটো কৰিবলৈ কি কৰিম, 2 আৰু 43ক আমি এতিয়া কি কৰিম, যোগ কৰি ল'ম। গতিকে 43+2 কৰি দিয়াৰ লগে লগে কিমান হৈ গ'ল, 45 হৈ গ'ল। আৰু 45ৰ পৰা কিমান মাইনাছ কৰিম এতিয়া, ইয়াত যিহেতু 5 আছে গতিকে আমি 5টো মাইনাছ কৰি দিম। 45ৰ পৰা 5 মাইনাছ কৰিলে কিমান হ'ব বন্ধুসকল, 40 হৈ যাব, অৰ্থাৎ 40 হৈ যাব। গতিকে শুদ্ধ উত্তৰ কি হ'ব, 40, অৰ্থাৎ ইয়াত কি বহিব লাগিছিলে বন্ধুসকল, 40 হ'ব লাগিছিলে। গতিকে অপশ্যন এটো হৈ গ'ল শুদ্ধ উত্তৰ। দেখা পালে কিমান সহজ আছিলে। বলক আমি এতিয়া 4 নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ।
4 নম্বৰ প্ৰশ্নটো বন্ধ কল হৈছে যে প্ৰশ্নবোধক স্থানত কি বহিব অৰ্থাৎ এই স্থানটোত কি হ'ব আমি ইতিয়া কব লাগে এনে ধৰণৰ প্ৰশ্ন বন্ধ কল আসাম পুলিচৰ এবি ইউবি পৰীক্ষাত দিয়া দেখা যায় গতিকে পলকে প্ৰশ্নৰ উত্তৰ আমি কেনে ধৰণে উলিয়াম আমি এনে ধৰণৰ প্ৰশ্ন হলে কি কৰিব লাগিব ইয়াৰ ইয়াৰ সম্বন্ধ আমি চাব লাগিব অৰ্থাৎ ছয়ৰ পৰা আমি কি কৰি আমি উত্তৰটো পালো আমি তাক চাম বা উত্তৰৰ পৰা ছয়ৰ লগতনো সম্বন্ধটো কি আছে আমি তাক চাম ঠিক একেটা পদ্ধতিৰে আমি ইয়াৰ উত্তৰটো উলিয়াম গতিকে বলক আমি প্ৰথমতে চাম ছয়ৰ পৰা আমি কি কৰিলে উত্তৰটো পাব পাৰো যদি লক্ষ্য কৰে ছয়ক যদি বন্ধ কল আমি স্কোয়াৰ কৰো কিমান হ'ব পাৰে 6 6 গুণ অর্থাৎ 6 স্কয়ার মানে 6 ইনটু 6 হব 6 গুণ কিমান হব বন্ধুগণ 36 হয় আর 36 ক যদি আমি 2 এ ভাগ কৰি দিও অর্থাৎ 36 ক যদি আমি দুটা ভাগ কৰি দিও কিমান হব বন্ধুগণ 18 হৈ যাব গটিকে এনে ধৰণে আমি এই 18 টো পাব পাৰো গটিকে এটা যিটো পদ্ধতি ব্যৱহাৰ কৰিলো হে একেটা পদ্ধতি ব্যৱহাৰ কৰি আমি নেক্সট উত্তৰটো লিয়াব লাগিব হয় না নহয় গটিকে কি কৰিম প্ৰথমতে আমি 4 কি কৰিম স্কয়ার কৰিম তাৰ মানে 4 আৰু 4 আমি পূৰণ কৰি দিম তেতিয়া কিমান পাম বন্ধুগণ আমি 16 পাই যাম আৰু এই 16 যে পালো এই 16 টো কি কৰিম এটা দুটা ভাগ কৰি দিম দুটা ভাগ কৰিলে কিমান হ'ব বন্ধুকল আমি নিশ্চয় গম পাইছো 8 হৈ যাব গতিকে উত্তৰটো কি বন্ধুকল উত্তৰটো হৈ যাব 8 গতিকে ইয়াত কি বহিব লাগে 8 বহিব লাগে অপচন সি আছে গতিকে অপচন সি টো হৈ গল শুদ্ধ উত্তৰ দেখা পালে কিমান ইজি আছিলে বন্ধুকল বন্ধুকল এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব মই কোৱাৰ আগতে আপোনালোকে এবাৰ নিজে ট্ৰাই কৰি চাওক তেতিয়া গম পাব যে প্ৰশ্নটো ইজি নে টান বহুতে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাই আছে যে আপুনি লোৱা প্ৰশ্নবোৰ বহুত ইজি হয় অলপ টান প্ৰশ্ন ল'ব যিসকলে এনেধৰণৰ প্ৰশ্ন ইজি বুলি কৈছে তেওঁক মই কৈছোঁ অসমীয়া দেখাৰ কথা আছে পচলাৰ দাঁত ভাগে তাৰ মানে হৈছে যে যিবিলাক আমি ইজি প্ৰশ্ন বুলি বাদ দি দিওঁ সেই প্ৰশ্নবিলাকে আমাক পিছত পৰীক্ষা দিলে টান হৈ পৰে গতিকে আপোনালোকে যদি ইজি বুলি এৰি থৈ গৈ থাকে ভৱিষ্যতে আপোনালোকে হয়তো প্ৰব্লেম ফেচ কৰিব পাৰে কাৰণ প্ৰশ্ন বন্ধুসকল বহুত বেছি টান প্ৰশ্ন নিদিয়ে আৰু বহুত বেছি ইজি প্ৰশ্নও নিদিয়ে আপুনি যদি প্ৰেক্টিছ কৰি থাকে টান প্ৰশ্ন আপোনাৰ কাৰণে ইজি হৈ পৰে গতিকে এই উত্তৰটোনো কি হ'ব আপোনালোকে নিশ্চয় এবাৰ উত্তৰ কৰি জনাওক মোক উত্তৰটো কমেণ্ট বক্সত গতিকে বলক এতিয়া মই উত্তৰটো আপোনালোকক কৈ দিছোঁ উত্তৰটো কি হ'ব পাৰে বন্ধুসকল প্ৰথমতে আমি কি কৰিম 2 আৰু 2ক এনেকুৱা ধৰণে কি কৰিলে আমি 8টো পাব পাৰোঁ আমি তাক চাম 2 আৰু 3ক আমি কি কৰিলে 10টো পাব পাৰোঁ তাক চাম যে ইয়াত প্লাছ চিন আছে কাৰণে যে আমি প্লাছ কৰিব লাগিব তেনেধৰণৰ কোনো কথা নাই এইটো কথা কিন্তু মনত ৰাখি থ'ব অ'কে ইয়াত হয়তো আপোনালোকক প্লাছৰ ঠাইত মাইনাছ ষ্টাৰ নাইবা আপোনালোকক যিকোনো এটা চিম্বলছ দিব পাৰে ঠিক আছে আৰু 3 আৰু 4 কি কৰিলে আমি 21 পাম তাক চাম ঠিক তেনেধৰণে আমি ইয়াত কৰি উত্তৰটো উলিয়াম এতিয়া চাওঁ আহক আমি কি কৰিলে 8টো পাব পাৰোঁ আপোনালোকে লক্ষ্য কৰিব কি 2 আৰু 2ক আমি যোগ কৰিলে কিমান হয় 4 হয় গতিকে আমি 4টো পাই গ'লোঁ এই 4টোৰ লগত যদি আমি প্ৰথমৰ যিটো সংখ্যা আছে প্ৰথমৰ সংখ্যাটোক যদি পূৰণ কৰি দিওঁ 2 4 গুণ কিমান বন্ধ গ'ল 8 গতিকে আমি এনেধৰণে 8টো পাব পাৰোঁ হয়নে পিছৰটোতো চাবা একেটা পদ্ধতি ব্যৱহাৰ কৰিব লাগিব কিন্তু এইটো কথা মনত ৰাখিব ঠিক আছে পিছত যদি আমি 2 আৰু 3ক যোগ কৰি দিলে কিমান হ'ল বন্ধ গ'ল 5 হৈ গ'ল ইয়াত প্ৰথমৰ সংখ্যাটো কি আছিলে 2 গতিকে 2ৰ লগত আমি পূৰণ কৰিলে কিমান হৈ গ'ল 10 হৈ গ'ল তেনেধৰণে আমি 10টো পাব পাৰোঁ পাৰোঁনে গতিকে পদ্ধতি একেটা ব্যৱহাৰ কৰিছোঁ নেক্সটতো ইউজ কৰিব লাগিব গতিকে 3 আৰু 4ক আমি যোগ কৰিলে কিমান হ'ল 7 হ'ল প্ৰথমৰ সংখ্যাটো কি 3 গতিকে 3ৰ লগত পূৰণ কৰিলে কিমান হৈ গ'ল 21 হৈ গ'ল গতিকে এনেধৰণে আমি 21 পালোঁ গতিকে সেই একেটা পদ্ধতি ব্যৱহাৰ কৰি আমি এতিয়া উত্তৰটো উলিয়াম প্ৰথমতে কি কৰিম 5 আৰু 3ক যোগ কৰিম যোগ কৰিলে কিমান হ'ল বন্ধুসকল 8 হ'ল 5 3 8 হৈ গ'ল হ'লনে আৰু 8ৰ লগত প্ৰথমৰ যিটো সংখ্যা তাক পূৰণ কৰি দিম 8 আৰু 3ক যদি আমি পূৰণ কৰি দিওঁ কিমান পাম 24 পাম তাৰমানে ইয়াত কি বহিব লাগিছিলে বন্ধুসকল 24 বহিব লাগিছিলে গতিকে 24টো হৈ গ'ল শুদ্ধ উত্তৰ ক'ত আছে বন্ধুসকল অপশ্যন চিত আছে গতিকে অপশ্যন চিটো হৈ গ'ল শুদ্ধ উত্তৰ মই ভাবোঁ আপোনালোকে আজি যিকেইটা প্ৰশ্ন লৈছিলোঁ প্ৰশ্নকেইটা নিশ্চয় বুজি পালে যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদিহে আপুনি আসাম পুলিচৰ এবি ইউবি পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' লৈ মই আহি থাকোঁ লগতে আপোনালোকলৈ মেথছৰ লগতে আৰু বিভিন্ন ধৰণৰ ভিডিঅ' আছে সেই ভিডিঅ'বোৰ মই লৈ আহিম গতিকে আজিলৈ ইমানে আছিল যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব মইতো ক'লোৱেই আজিলৈ ইমান আছিল ধন্যবাদ